কবিতাৰ এই শিৰোনাম বহাগ আৰু কৰিলো তক দুগুণে বাগৰে তুমি কিয় লৈ আনা বাৰিষা লৈ আনা চকুলো তুমি আহিলে দেহি দীঘ গাই নদী জিয়াৰ ঢলে কপালত টঙালি বান্ধে বহাগ তুমি আহিলে নিচলা কৃষকৰ আঘাৰ স্বপ্ন টুকুৰা টুকুৰ হৈ ভাঙি পৰে তুমি আহিলে তুমি ৰঙালী কঙালী কৰিবলৈ অহা তুমি বহা তুমি অহা মানে মোৰ দেশত বানপানী তুমি অহা মানে